নমস্কাৰ ফ্ৰেণ্ডছ সকলোকে স্বাগতম জনাইছোঁ আজিৰ এটা নতুন ভিডিঅ' আজিৰ ভিডিঅ'ত লৈ আহিছোঁ এটা নতুন ভিডিঅ' যিটো হ'ল ডাইৰেক্টৰ অফ কেৰেলা ষ্টেট লটাৰী এটা অনলাইন লটাৰী খেল হয় আৰু এই খেলটো আৰম্ভ হৈ হৈ আছে বৰ্তমান আজি পূৰ্বপুৰুষৰ পৰাই আৰম্ভ হৈ আছে কেৰেলাত যিহেতু বেলেগ ৰাজ্যত নাই অকল কেৰেলা ৰাজ্যতে এইটো লটাৰী খেলাত লটাৰী খেল চলি আছে আৰু যিহেতু আগতে অফলাইন আছিলে আৰু এতিয়া অনলাইন প্ৰক্ৰিয়া সকলো ভাৰতবৰ্ষৰ যিকোনো ঠাইত থাকি আপুনি এই খেল খেলিব পাৰে জাষ্ট চল্লিছ টকা দিয়া এটা লটৰী টিকেট ল'ব লাগে আৰু সেই লটৰী টিকেটটোত আপোনাৰ যদি ভাগ্য ভাল তেনেহ'লে আপুনি লাখ কৰোঁ টকা মালিক হ'ব পাৰে ইয়াৰ ইয়াক আপুনি কেনেকৈ খেলিব লাগিব আৰু কেনেকৈ টিকেট ল'বলৈ কিনিব লাগিব আৰু কেনেকৈ আপুনি টিকেট ৰিজাল্ট চাব লাগিব সকলো মই তথ্য এই ভিডিঅ'ত আপোনালোকক দেখাম যিহেতু পইচা দি খেলিব আপোনাৰ কপালৰ কথা আৰু আপুনি খেলিবও পাৰে হয়তো নেখেলিব পাৰে য'ত আপুনি চল্লিছ টকাটো ডাঙৰ নহয় দিনটোত চল্লিছ টকা আপুনি বা পাণ মচলা চিখৰ গোটখা যি হওক মদ পানী খায় মিঠাই বগেৰা খায় সকলো এনেই উৰাই উৰি যায় কিন্তু আপুনি যদি চল্লিছ টকা দি যদি টিকেটটো লৈ থৈ যদি আপুনি চৌবিছ ঘণ্টাৰ মাজতে ভাগ্য পৰীক্ষা খায় হয়তো আপোনাৰ যদি ভাগ্য ভাল তেনেহ'লে লাখ টকা বা সৰু টকা আপুনি মালিক হ'ব পাৰে ঠিক আছে হয়তো মোৰ কপালত নাথাকিলেও হয়তো আপোনাৰ কপালত থাকিবও পাৰে সেইবাবে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব প্ৰথমে বুজি ল'ব আৰু ইয়াত সম্পূৰ্ণ ডিটেইলছবোৰ জানি ল'ব তাৰপিছত আপোনালোকৰ মনৰ কথা আপুনি খেলে নেখেলে লটৰী টিকেট লয় নলয় আৰু যদি অধিক কিবা জানিবলৈ যদি আপোনালোকে বিচাৰে তেনেহ'লে আপোনালোকে এনি অনলাইন ইউটিউব গুগলত আপুনি কেৰেলা লটৰী টিকটৰ কথা আপোনালোকে ভালকৈ অধিক জানিব পাৰে এভেইলেবল আপুনি ইউটিউবত ভিডিঅ' পাব আৰু গুগলত ছাৰ্চ কৰিলে আপুনি কেৰেলা অনলাইন টিকটৰ লটৰী টিকটৰ কথা আপুনি জানিব পাৰিব পোনপ্ৰথমে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ যে আৰু চেনেলটো যদি প্ৰথমে চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো ঘণ্টা বদনটো টিভি অল ন'টিফিকেশ্যনত দবাই ৰাখিব আৰু মই এই চেনেলটোৰ জৰিয়তে আপোনালোকক অনলি কেৰেল কেৰেলা লটৰী টিকেটৰ বিষয়ে মই অধিক ভিডিঅ' বনাই যাম আৰু আপোনালোকে সবিশেষ তথ্য পাই থাকিবলৈ ভিডিঅ'টো চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব পোনপ্ৰথমে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত আপোনালোকক এই ৱেব ৱেবছাইটৰ যিটো গভাৰ্মেণ্ট অফ কেৰেলা লটেৰী টিকেটৰ লিংকটো আছে আপোনালোকে লিংকত ক্লিক কৰিব লিংকত ক্লিক কৰিলে আপোনালোকে এই পেজটোত অট'মেটিক হৃদায়ক হৈ আহি যাব ঠিক আছে এই পেজটো পাব আৰু এইটো হ'ল ওপৰত দেখিছে এইটো হ'ল এনেকুৱা ধৰণৰ লটেৰী টিকেট হয় ঠিক আছে এইটো ফাৰ্ষ্ট প্ৰাইজ দেখিছে এক সত্তৰ লাখ এক কোটি বিছ লাখ আৰু ইয়াত আপুনি মিনিমাম এশ টকালৈকে টিক আপুনি বা লাভ পাব পাৰে ঠিক আছে সবিশেষ তথ্য মই আপোনালোকক ভি সম্পূৰ্ণ ডিটেইলছ জনাম বি ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই বুজি ল'ব পোনপ্ৰথমে ঠিক আছে প্ৰথম তাৰপিছত যেতিয়া নেকি ভিডিঅ' ডিছক্ৰিপশ্যন বক্সৰ লিংকত ক্লিক কৰিব ক্লিক কৰি পিনে আপোনালোকে এই পেজটোত পাবহি তাৰপিছত আপোনালোকে ইয়াত কি কৰিব এণ্টাৰ মোবাইল নাম্বাৰ এণ্টাৰ আপোনাৰ মোবাইল নাম্বাৰটো দিব দি পিনে ইয়াত ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰি দিব যেতিয়া নেকি ৰিকুৱেষ্ট অ' টি পিত আহিব আপোনাৰ মোবাইল নম্বৰ এটা অ' টি পি যাব অ' টি পিটো গৈ পিনে ইয়াত অ' টি পিটো বহুৱাই দিব বহাই পিনে গেট ফ্ৰী টিকেটত আপোনালোকে ক্লিক কৰি দিব গেট ফ্ৰী টিকেটত যেতিয়া আপুনি ক্লিক কৰিব এটা ডাউনলোড কৰা অপশ্যন পাব ঠিক আছে যেতিয়া আপোনালোকে অ' অ' টি পিটো ৰেজিষ্ট ক্লিক কৰি দিব তাৰপিছত আপোনালোকে এনেকুৱা ডাউনলোড এপছ বুলি কোৱা অপশ্যন পাব আপোনালোকে কি কৰিব ইয়াত ডাউনলোড এপছত ক্লিক কৰি দিব ডাউনলোড এপছত ক্লিক কৰি দিয়াৰ লগে লগে ডাউনলোড কৰাৰ অপশ্যন আহিব আৰু আপোনালোকে ডাউনলোড এগেনত ক্লিক কৰি দিব ডাউনলোড কৰাৰ পিছত ইনষ্টল কৰিব ইনষ্টল কৰাৰ পিছত তাৰ পাছৰ প্ৰচেছটো কেনেকুৱা আহিব মই আপোনালোকক দেখাই আছোঁ যেতিয়া ডাউনলোড কৰি ইনষ্টল কৰিব ইনষ্টল কৰাৰ পিছত এনেকৈ অ'পেন কৰিব এপছটো অ'পেন কৰিব কেৰেলা লটেৰী অনলাইন তাৰ ওপৰত দেখিছে এই কৰ্ণাৰ্ট চাইন আপ বুলি কোৱা এটা ওপৰত লিখা আছে চাইন আপত ক্লিক কৰিব যেতিয়া চাইন আফত ক্লিক কৰিব আপোনালোকে এণ্টাৰ মোবাইল নাম্বাৰ এণ্টাৰ মোবাইল নাম্বাৰটো আপোনাৰ দি দিব আৰু ৰেফাৰেল ক'ৰ্ড বিচাৰে যদি ৰেফাৰেল ক'ড মই আপোনালোকক স্ক্ৰীণত যিটো দেখি আছে সেই স্ক্ৰীণত আপোনালোকে দি দিব ঠিক আছে এই স্ক্ৰীণত আপোনাক যিটো ছাইডত দেখি আছে ৰেফাৰেল ক'ডটো লিখি দিব ইয়াৰ ৰেফাৰেল ক'ডটো বহুৱাই দিব আৰু ইয়াৰ ওপৰত মোবাইল নাম্বাৰটো দিব তাৰপিছত ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰি দিব ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত অ' টি পিটো আহিব অ' টি পিটো ইয়াত বহুৱাই পিনে কনফাৰ্মত ক্লিক কৰি দিব কমপ্লিট যেতিয়া আপোনাৰ চাইনি প্ৰক্ৰিয়া কমপ্লিট হ'ব এনেকুৱা ষ্টাপেজ দেখিবলৈ পাব আৰু বহুত ধৰণৰ ইয়াত লটৰী ঠিক আছে বিভিন্ন ধৰণৰ ইয়াত দেখিছে যে আৰু তলত কিছুমান লাইন আপোনালোকক দেখাই যাম তাৰপিছত আপোনালোকে টিকেট কেনেকৈ কিনিব লাগিব মই আপোনালোকক দেখাম তলত আছে লটৰী গেমছ আৰু বিভিন্ন ধৰণৰ গেমছৰ বিষয়ে মই বেলেগ এটা ভিডিঅ'ত দেখাম আৰু ৰেফাৰেঞ্চ এণ্ড আৰ্ণত আপোনালোকক বেলেগ দিনাখন ভিডিঅ'ত দেখাম এতিয়া দেখাম আপোনালোকক ৰিজাল্ট ৰিজাল্টৰ বিষয়েও বেলেগ পিছত ক'ম পোনপ্ৰথমে একাউণ্টত ক্লিক কৰিব তলত দেখিছে এইটো কৰণাত একাউণ্টটো আপনাদের দেখা য তলত এই সিনটু অকাউন্টত ক্লিক করব একাউন্টত যেটা ক্লিক করবাউন্টত ক্লিক করে লগে আপনাদের ইয়াত মাই লটরি অপশন এটা আহিব মাই গেম আহিব এড ফার্ম ঠিক আছে উইডোর ফার্ম আর উইডোর ফার্ন যদি ক্লিক করে আপনি উইডোর ফার্ম আপনার ব্যাঙ্ক একাউন্ট আইএফসি কোড আপনাদের এড করবলে আহিব আপনাদের এড করে লোক ঠিক আছে যেহেতু মানে অলরেডি এড করে থা আছে আপনার যেটা এড ফাণত ক্লিক করব সরি উইড' ফাউণ্ডত যেতিয়া আপোনালোকে ক্লিক কৰিব উইড্ৰ' ফাউণ্ডত অলৰেডি মোৰ ৰাইট আছে আপোনালোকে উইড' ফাউণ্ডত এনেকৈ ক্লিক কৰি পিনে আপোনাৰ বেংক ডিটেইলছবোৰ এছ বি আই ষ্টেট বেংক বা যিকোনো আপোনাৰ বেংকৰ সকলোবোৰ আই এফ চি ক'ড বেংক একাউণ্ট নাম্বাৰ দি পিনে আপোনালোকে ছাবমিট কৰিব আৰু সেই যিহেতু আৰু সেই আপোনাৰ একাউণ্টত পইচা আপুনি উইড্ৰ' কৰিব পাৰিব নেক্সটত আৰু দেখাইছে মাই লটাৰী মাই লটাৰীৰ বিষয়ে আপোনালোকে শেষত দেখাম ইয়াৰ এতিয়া মেইন কথাটো হ'ল আপোনালোকে লটাৰী টিকেট কেনেক্ট কৰিব লটাৰী টিকেট কিনিবলৈ হ'লে আপোনালোকে কি কৰিব লাগিব প্ৰথমতে এট ফাউণ্ট বুলি অপশ্যন এটা আছে ঠিক আছে এট ফাউণ্টত এড ফাউণ্টত ক্লিক কৰিব এই এড ফাউণ্টত এট ফাউণ্টত ক্লিক কৰিব এড ফাউণ্টত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি মিনিমাম চাৰিশ টকা আপুনি ডেপজিট কৰিব লাগিব চাৰিশ টকা ডেপজিট কৰিলে আৰু আপুনি চাৰিশ টকাত আপুনি চল্লিছ দহটা টিকেট কিনিব পাৰিব যিহেতু আপুনি দহটা টিকেট কিনিব নালাগে যিহেতু এটা টিকেট বা দুটা টিকেট কিনিব আৰু বাকীটো পইচা আপোনাৰ এক জমা হৈ থাকিব এই বেলেঞ্চত ঠিক আছে মই যিহেতু আপোনাৰ ধৰি লওক আপুনি পাঁচশ টকা পাঁচশ টকাই আপুনি ডেপ'জিট কৰিব ডেপ'জিট কৰি ৰিচাৰ্জত ক্লিক কৰিব ৰিচাৰ্জত যেতিয়া নেকি আপোনালোকে ক্লিক কৰিব আপোনালোকে ফোনপে' গুগল পে' বা ইউ পি আই সকলো আপোনাৰ মোবাইলত আছেই আৰু ফোনপে' বা পে' টি এম সহায়ত আপোনালোকে ৰিচাৰ্জটো কৰি ল'ব ৰিচাৰ্জটো যেতিয়া কৰিব ৰিচাৰ্জটো কৰাৰ লগে লগে আপোনালোকৰ বেলেঞ্চটো ইয়াত অট'মেটিক এড হৈ যাব বেলেঞ্চটো এড হোৱাৰ পিছত আপোনালোকে কি কৰিব আকৌ লটাৰীত যাব তলৰ অপশ্যনত লটাৰীত যাব লটাৰীত গৈ দেখিছে এইবোৰ অনলাইন য'ত দেখিছে প্ৰথম অৱদান এটা টিকেটৰ দাম হ'ল চল্লিছ টকা আৰু পাঁচ পাঁচশ টকীয়া টিকেটো আছে যিহেতু মই আজি অকল এটা চল্লিছ টকীয়া টিকটৰ বিষয়ে ক'ম আৰু নেক্সট ভিডিঅ'ত এটা এটাকৈ পাৰ্ট পাৰ্টকৈ মই আপোনালোকক বুজাই গৈ থাকিম যিহেতু এটা ভিডিঅ' আজি ভিডিঅ'টো দীঘলীয়া হৈ যাব সেইকাৰণে আপোনালোক কি কৈছে অনলাইন অনলি এই অনলাইন অনলি দেখিছে যে আপোনালোকে এই অনলাইন অনলিত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে দেখিছে আপোনাৰ এটা টিকেটত চল্লিছ টকাকৈ হ'লে দহটা টিকেটত কিমান হ'ব চাৰিশ টকা আপোনাৰ লাগিব যিহেতু আপুনি মই এতিয়া বৰ্তমান ছশ চল্লিছ টকা যিহেতু মই বেলেঞ্চ হৈ আছে আৰু ইয়াৰ পৰা মই আপোনাক টিকেট কিনি দেখাম আর যেহেতু মই দশটা টিকেট নিকিনো ইয়ার ভিতর যিকট টিকেট আপনাদের আপোনালোকে কেটে টিকেট যদি আপনার পছন্দ হয় না ওপর এবার ক্লিক করে দিব এই উপর এবার ক্লিক করে দিব টিকেট কিনি সেন্স হয়ে গই থাকি যেহেতু মানে পৰা দুটা টিকেট কিনিম দুটা টিকেট কিনিম যেহেতু মানে চাই লম দুটা টিকেট কিনি আপনি যদি টিকেট দুটা কিনব বিহলে কি করব মাইনাস সিন্তু দেখিছে এই মাইনাস ক্লিক করে দিব কমি কমি গিয়ে থাকবে আপনি যেটা টিকেট কিনব বিচারে সেইটা টিকেট আপনি লোক পাৰিব ঠিক আছে যিহেতু মই মাইনাছৰ ঘৰ চিনটো দেখিছে এই টিকেটৰ মাইনাছৰ ৰঙা ডাগৰ মাইনাছত ক্লিক কৰি দিব টিকেটটো কমি কমি গৈ থাকিব যিহেতু মই দুটা টিকেট কিনিম দুটা টিকেটৰ দাম কিমান হ'ব আশী টকা ঠিক আছে এই দুটা টিকেট আৰু যদি আপুনি টিকেট কিনিব বিচাৰে এট ওৱানত ক্লিক কৰি দিব আৰু এটা টিকেট এনেকৈ বাঢ়ি যাব ঠিক আছে আৰু এটা যদি আপুনি ক্লিক কৰে আৰু এটা টিকেট বাঢ়ি যাব যিহেতু মই অকল দুটা টিকেট কিনিব বিচাৰিছোঁ দুটা টিকেটে কিনিম দুটা টিকেট কিনি পিনে আপোনালোকে কুইক বাইট ক্লিক কৰি দিব যেতিয়া কুইক বাইট ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ টিকেটটো অনলাইন অলৰেডি কিনা হৈ গ'ল ঠিক আছে আপোনালোকে চেকত ক্লিক কৰিব পাৰে আৰু মই কিনা টিকেটকেইটা এইকেইটা চাওক এতিয়া কিনিছোঁ আৰু টিকেটটো আপুনি ভিউত অপশ্যনত গৈ পিনে এনেকৈ চাব পাৰে এইটো হ'ল টিকেটটো ঠিক আছে আৰু আপোনাৰ টিকেটৰ নাম্বাৰ হ'ল জিৰ' এ ছিক্স জিৰ' টু আৰু টিকেট নাম্বাৰ হ'ব অ' এন টু নাইন টু ছেভেন নাইন ছিক্স এইটো হ'ল টিকেটটো আৰু নেক্সট টিকেটটো এনেকৈ আপুনি ভিহুত কৰি চাব পাৰে ঠিক আছে আৰু এই খেলখন কেতিয়া আৰু এই টিকেটৰ উইড্ৰ' হ'ব যিহেতু আজি যদি টিকেট লয় সন্ধিয়া আঠটা বজাৰ ৰিজাল্ট দিব ঠিক আছে চৌবিছ ঘণ্টা থাকে এটা টিকেটৰ ভেলু ধৰি লওক আজি টিকেট লৈছে বা ৰাতিপুৱা ল'লে আবেলি সন্ধিয়া আঠটা বজাত আপোনালোকে ৰিজাল্ট পাব যেতিয়া সন্ধিয়া আঠ বাজিব তেতিয়া আপোনালোকে ৰিজাল্টত ক্লিক কৰিব তলত দেখিছে ৰিজাল্ট বুলি এটা অপশ্যন আছে ৰিজাল্টত ক্লিক কৰিব আপোনাৰ ৰিজাল্টটো ইয়াত লিষ্টত আহি থাকিব বা ছাৰ্চত চাৰ্চ কৰি চাব পাৰে বা টেণ্ডেঞ্চিত চাব পাৰে যিহেতু আপোনালোকে চাবলৈ তেনে সহজ হ'ব সি মায়ে একাউণ্টত ক্লিক কৰিব একাউণ্টত ক্লিক কৰিব একাউণ্টত ক্লিক কৰি তেওঁ লগে লগে মাই লটাৰী দেখিছে মাই লটাৰী অপশ্যনটো মায়াৰ তলৰ অপশ্যনত ক্লিক কৰিব এই আৰু এই আপুনি যোনকেইটা টিকেট নিকিল কিনিছে সেই টিকেটকেইটা ইয়াত শ্ব' কৰিব আৰু টাইমটো লিখা আছে দেখিছে আজি ওঠৰ তাৰিখ আৰু ৰাতি আঠটা বজাত খেল উইড্ৰ হ'ব যিহেতু খেলটো ৰিজাল্ট আহিব আৰু আঠটা বজালৈকে আপুনি ৰখিব লাগিব আৰু যদি আপুনি আঠটা বাজে তেনেহ'লে ড্ৰত ক্লিক কৰি দিব যদি আপুনি টিকেট টিকেট যোনকেইটা টিকেট কিনিছে সেইকেইটাকেইটা ইয়াত শ্ব' কৰিব আৰু আপুনি ওৱানত ক্লিক কৰিব ওৱানত ক্লিক কৰিলে আপুনি কিনাৰ টিকেটকেইটা ৰিজাল্ট ইয়াত চাব পাৰিব আৰু যদি ইয়াত পইচা পায় তেনেহ'লে আপুনি ইয়াত ক্লেইম ক্লেইমকৈ আহিব যিহেতু টিকেটটো যদি আপুনি চল্লিছ টকা তিকেটটো যদি কিনিলে আৰু চল্লিছ টকা দিয়াৰ পিছত যদি আপুনি টিকেটটো নালাগিলে বা আপোনাৰ কপালত নুখুটিলে তেনেহ'লে পাঁচ ঘ পাঁচ টকাকৈ হ'লে আপুনি ঘূৰাই পাব অৰ্থাৎ পঁয়ত্ৰিছ টকাহে কাটিব পাঁচ টকা আপুনি ঘূৰাই পাব দেখিছে এইটো মই টিকেট কিনিছিলোঁ যোৱাকালি পাঁচ টকা ঘূৰাই দিছে এইটোত পাঁচ টকা ঘূৰাই দিছে আৰু এইটোও পাঁচ টকা ঘূৰাই দিছে আৰু এইটোও পাঁচ টকা ঘূৰাই দিছে আৰু মই ষোল্ল তাৰিখে লটৰী কিনিছিলোঁ আৰু মোৰ পাঁচশ টকা লাগিছিলে আৰু পাঁচশ টকা মই পাইছিলোঁ চল্লিছ টকা টিকেট কিনি পিনে আৰু ইয়াৰ ডিটেইলছটো এতিয়া দেখাম ইয়াত কেনে কি চিষ্টেমত আপুনি পইচাটো পোৱা সেইটো আপোনালোকক দেখাম আপোনালোকে ৰিজাল্টত ক্লিক কৰিব ৰিজাল্টত ক্লিক কৰি দিয়াৰ লগে লগে এইবোৰ চিৰিয়েল নাম্বাৰ দেখিছে এইবোৰ চিৰিয়েল নাম্বাৰ এলফাবেটৰ নাম্বাৰ আপুনি যিকোনো এটা নাম্বাৰত আপোনালোকে মই আপোনালোকক বুজাবলৈ দেখাই আছোঁ অ' এ ছিক্স জিৰ' ওৱান এই টিকেটৰ লা চিৰিয়েলৰ নাম্বাৰত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকক দেখাইছোঁ আৰু আপুনি যোনটো টিকেটৰ নাম্বাৰ সেই টিকেটৰ নাম্বাৰটো যদি অ' কে সম্পূৰ্ণ এলফাবেটৰ পৰা ধৰি সম্পূৰ্ণ ছিৰিয়েল নাম্বাৰটো যদি আপুনি মিলি যায় আৰু এজনেহে পাব এক লাখ এক কোটি বিছ লাখ টকা এটা এজনে ফাৰ্ষ্ট প্ৰাইজ পাব যাৰ নেকি সম্পূৰ্ণ এলফাপেট নাম্বাৰ মিলি যাব আৰু ছেকেণ্ডত যোনখিনি নেকি এক দুই আৰু নাম্বাৰ এক দুই তিনি চাৰি এলফাপেটটো অকণমান মেইন এলফাবেটত পাত ছেকেণ্ড এলফাপেট যদি আপোনাৰ মিলি যায় তেনেহ'লে দহ হাজাৰ টকা পাব ঠিক আছে আৰু যোনকেইটা নেকি ছেকেণ্ড এলফাপেটতকৈ দুটা সংখ্যা কমি বা এক দুই তিনি চাৰি পাঁচ ছয় আঠটা সংখ্যা যদি মিলি যায় তেনেহ'লে সত্তৰ লাখ পাব আৰু এই এইকেইটা সংখ্যা মিলাকেইটাই দহ হেজাৰ পাব আৰু যদি এটা সংখ্যা কেৱল চব মিলি যায় তেনেহ'লে অকল এজনেহে পাব এক কোটি বিছ লাখ টকা আৰু বাকী সংখ্যা চাৰিটা ছটা সংখ্যা মিলাবিলাকে দহ হেজাৰ পাব আৰু আপোনাৰ আৰু আঠটা সংখ্যা মিলাকেইটাই সত্তৰ লাখ পাব আৰু যিহেতু অ' এ নাইন এইট চিৰিয়েল নাম্বাৰ যদি আলফাবেট মিলি যায় তেনেহ'লে আপুনি এক লাখ টকা পাব আৰু এজনে নাপায় বহুতকেইজনে পাব মেইন প্ৰাইজটোৱে অকল এজনে পাব ঠিক আছে আৰু যদি আপোনাৰ চাৰিটা সংখ্যা মিলি যায় তেনেহ'লে পাঁচ হাজাৰ টকা পাব আৰু যদি আপুনি চাৰিটা সংখ্যাৰ পাছৰ সংখ্যাকেইটা যদি মিলি যায় দুহেজাৰ টকা পাব আৰু এইপিনে যদি চাৰিটা সংখ্যাৰ আগৰ সংখ্যাকেইটা যদি মিলি যায় আপুনি এহেজাৰ টকা পাব আৰু যদি শেষেবাৰ শেষৰ অপজিত লাইনৰ যদি চাৰিটা সংখ্যা মিলি যায় জিৰ' নাই পাঁচশ টকা পাব আৰু শেষেবাৰে শেষত এশ টকা প্ৰাইচ আপুনি চাৰিটা নাম্বাৰ মিলিব লাগিব ঠিক আছে এই চাৰিটা নম্বৰবোৰ মিলে এশ টকাও পাব পাঁচশ টকাও পাব আৰু পাঁচ হাজাৰো পাব দহ হাজাৰো পাব পাঁচশ টকাও পাব অকল এজনেই নাপায় ধৰি লওক আপুনি চল্লিছ টকা দি টিকেটটো কিনিলে সম্পূৰ্ণ যদি চিৰিয়েল নাম্বাৰ মিলি যায় তেনেহ'লে প্ৰথম প্ৰাইজ পাব তাৰ মাজৰ পৰা যদি আপোনাৰ কেইটামান সংখ্যা মিলে তেনেহ'লে সত্তৰ লাখ পাব এক লাখ পাব বিছ বিছ হেজাৰ পাব চৰি দুহেজাৰ পাব এহেজাৰ পাব এনেকৈ আপুনি একেবাৰে যদি একেবাৰে অকল চাৰিটা সংখ্যাই মিলিছে বোলে আলফাবেটৰ পৰা বেলেগ মিছ হয় তেনেহ'লে আপুনি এশ টকালৈকে পাব আৰু একেবাৰে যদি একো নাপায় তেনেহ'লে আপুনি কি কৰিব ইয়াত লিখা আছে পাঁচ টকা হ'লেও আপোনাক ঘূৰাই দিব ঠিক আছে এটা সংখ্যাও যদি মেলে তেনেহ'লে আপোনাৰ পাঁচ টকা ঘূৰাই দিব এই জিৰ' দুই চাৰি ছয় আঠৰ আঠ যদি আপোনাৰ টিকেটত আছে নাম্বাৰ আপোনাৰ চিৰিয়েল নাম্বাৰ টিকেট নাম্বাৰটোত তেনেহ'লে পাঁচ টকা আপুনি ঘূৰাই পাব অকল এজনেই নাপায় আৰু এইটো টিকেট এইটো কাৰণে ল'বলৈ ভাল যাত চল্লিছ টকা দি আপুনি কিবা এটা হ'লেও পাব হয় পাঁচ টকা ঘূৰাই পাব নহয় দহ হেজাৰ পাব নহয় সোতৰ লাখ পাব নহ'লে এক লাখ পাব নহয় দহ হেজাৰ পাব নহ'লে পাঁচ হাজাৰ পাব নহ'লে দুহেজাৰ পাব কিবা এটা হ'লে আপোনাৰ বেনিফিট হয় ঠিক আছে আপোনালোকে লটৰী টিকেট কেনেকৈ এতিয়া ছিৰিয়েল নাম্বাৰ মিলিব লাগিব চিৰিয়েল নাম্বাৰ মিলিলে কেনেকৈ পাব সম্পূৰ্ণকৈ বুজাই দিলোঁ আপোনালোকক ইয়াক নেক্সটত আপোনালোকে দেখাই আছোঁ নেক্সটত আছে আৰু এইটো নিৰ্মল এইটো এটা লটাৰী ডিপাৰ্টমেণ্ট এতিয়া আপোনালোকে এইকেইটাত আপোনালোকে ইয়াত য'ত নেকি অনলাইন অনলি লিখা থাকিব তাতহে আপুনি টিকেট কিনিব ধৰি লওক এতিয়া এইটো অনলাইন আঠ ঘণ্টাৰ নঘণ্টা আছে এই ন ঘণ্টাৰ পিছত এই লটৰী খেলখন উইডৰ হ'ব আৰু আৰু এইখন আছে এদিন এদিন আমাৰ আঠ ঘণ্টা তাৰপিছত লটৰী উইডৰ হ'ব ইয়াত টাইম লিখা থাকিব কেতিয়া লটৰী উইডৰ হ'ব আৰু বাকীবোৰ এইবোৰ পাঁচশ টকীয়া টিকেট হয় আৰু এইটো হ'ল বিটছ থ্ৰী ডি হয় বিটছ থ্ৰী ডি ইয়াতো আপুনি পইচা লগাব পাৰে কিন্তু এইটো বিষয়ে মই আপোনালোকক এতিয়া নকওঁ প্ৰথমে আপুনি এইটো বিষয়ে এটা এটাকৈ পাৰ্ট পাৰ্টকৈ আপোনালোকক নেক্সট ভিডিঅ' বুজাম এইটো খেলত বিট থ্ৰী ডি লটেৰী টিকেট কেনেকৈ ল'ব লাগিব আৰু আছে ডেইলি পিক ছেভেণ্টি ৰুপিচ এটা টিকেটৰ দাম আৰু ইয়াৰ সম্পূৰ্ণ যদি চাৰিটা সংখ্যা যদি মিলি যায় তেনেহ'লে আপুনি সত্তৰ ত্ৰিছ হাজাৰ পাব আৰু মে মেটা লটাৰী আছে মেটা লটৰী আপুনি দহ কৰো টকাৰ প্ৰাইচ আছে আৰু এইটো আছে সৰস্বতী ডে' এইটোতো দহ কৰো আছে আৰু লক্ষ্মী নাইট দছ গৌৰৱ এইকেইটা লটৰীৰ বিষয়ে বেলেগ সেইদিনাখন ভিডিঅ' আপোনালোকক মই বুজাই ক'ম যিহেতু ভিডিঅ' বহুত দীঘল হৈ যাব আৰু আপোনালোকৰ হয়তো বুজাত খেলি মেলি হ'ব পাৰে পোনপ্ৰথমে এতিয়া আপোনালোকক লটৰী টিকেট কেনেকৈ কিনিব লাগে কেনেকৈ পইচা এড কৰিব লাগে জম কৰি পিনে আপুনি লটৰী কিনিব লাগিব ধৰি লওক আপুনি এতিয়া দুটা টিকেট কিনিলে দুটা টিকেট কিনিলে মাই একাউণ্টত যাব আপোনাৰ দুটা টিকেটৰ দামহে কাটিব দুটা টিকেটত আশী টকা আশী টকা হ'লে আপুনি আৰু পাঁচ যদি চাৰিশ টকাৰ আপুনি এড কৰি লয় তেনেহ'লে আপুনি বাকীকেইটা পইচা একাউণ্টতে আপোনাৰ জমাই থ'ব যদি গোটেইকেইটা পইচা আপুনি টিকেট কিনো বুলি ভাবে গোটেইকেইটা কিনিব পাৰে এটা টিকেটক পইচা আপুনি চল্লিছ টকাই মাইনাছ কৰিব আপোনাৰ বেলেঞ্চত ইয়াত ৰখি থাকিব বাকী পইচা আৰু যেতিয়া আপুনি লটেৰী জিকিব তেনেহ'লে আপুনি কি কৰিব ডাইৰেক্ট মা মাই লটেৰিত যাব মাই লটেত গৈ পিনে আপুনি ওৱানত ক্লিক কৰি দিব ওৱানত ক্লিক কৰি পিনে আপুনি ইয়াত ক্লেইম ক্লেইমকৈ আহি থাকিব আপুনি ক্লেইমত ক্লিক কৰিব নীলা চিন এটা আহিব ইয়াত অলৰেডি মই কৰা আছে ক্লেইমত ক্লেইমত ক্লিক কৰি আপুনি পইচাটো অট'মেটিক আপোনাৰ একাউণ্টত আহি থাকিব তাৰপিছত আপোনালোকে যেতিয়া আপোনালোকে পইচা আপুনি উইড্ৰ' কৰিম বুলি ভাবিছে যদি আপুনি কপাল ফুটি যায় ধৰি লওক দহ হাজাৰ পাঁচ হাজাৰ বিছ হাজাৰ এক লাখ সোতৰ লাখ যিমানেই নাপাওক আপোনালোকে উইড'ৰ এফাউণ্টত ক্লিক কৰিব উইড'ৰ ফাউণ্টত ক্লিক কৰি পিনে আপোনাৰ বেংক ডিটেইলছবোৰ ইয়াত ভৰাই ল'ব যিহেতু মোৰ অলৰেডি ভৰোৱা আছে আপোনালোকে আই এফ চি ক'ত একাউণ্ট নাম্বাৰ সম্পূৰ্ণ দি পিনে ইমেইল আইডি দি পিনে ছাবমিট কৰি ল'ব আৰু ইয়াত লিখা আছে যে মিনিমাম উইড্ৰ'ৰ এমাউণ্ট এশ টকা তলত আপুনি উইড্ৰ' কৰিব লাগিব মিনিমাম এশ টকা লাগিব যেতিয়া আপনি ব্যাঙ্কর এড করবাউন্ট পিছত আপনার ইয়াত এমাউণ্টটো কিমান এমাউণ্ট উইড্রো কৰিব এমাউণ্টটো লিখিব এন্টার উইড্রো এমাউণ্ট লিখি পিনে ইয়াত কনফাৰ্মত ক্লিক কৰি দিব আপনার দহ মিনিটৰ ভিতর আপোনাৰ একাউণ্টত পয়সা উইড্রো হৈ যাব আৰু নেক্সট এটা অপশন আছে রেফার এন্ড আৰ্ণ রেফার এন্ড আৰ্ণৰ এই পইণ্টত তলৰ মাজৰ পইণ্টত ক্লিক ইয়াত কোনে কিমান ইনকাম কৰি আছে ইয়াত কোনে কি লটাৰী কৰি আছে রেফার এন্ড আৰ্ণত আপুনি যদি আপোনাৰ এই লিংক যোনটো কেৰেলা লটাৰী ৱেবছাইট বা এপষ্ট'ৰ লিংক যদি আপুনি চৰি আনমণি নাৱত ক্লিক কৰি দিয়ে ধৰি লওক আন আনমণি নাৱত আপুনি যদি শ্বেয়াৰ বা হোৱাটছআপৰ যোগেদি কাৰোবাৰ ফ্ৰেণ্ডছক লিংকটো দিয়ে আপোনাৰ লিংক লিংকৰ দ্বাৰাই যদি তেওঁ টিকেট কিনে তেওঁ ৰেজিষ্টাৰ কৰি টিকেট কিনি বা টিকেট খেলে প্ৰতিটো টিকেটতে আপুনি কমিশ্যন পাব আৰু তেওঁ যদি এশ টকা প্ৰতিটো টিকেটত যদি লাভ পায় আপুনি পোন্ধৰ পাৰ্চেণ্ট আপুনি কমিশ্যন পাব আৰু আপুনি আপোনাৰ যিমান দোস আছে বা ঘৰৰ কোনোবা যদি আছে শ্বেয়াৰটো হোৱাটছআপত ক্লিক কৰি আপুনি লিংকটো শ্বেয়াৰ কৰিব তেওঁ আপোনাৰ লিংকত যদি ক্লিক কৰি ডাউনলোড কৰি ৰেজিষ্টাৰ কৰি যদি তেওঁক লটৰী খেল খাদে হয়তো তেওঁ লটৰী টিকেট লৈ যদি লাখ টকা কাইলৈ পায় তাৰ ভিতৰতো আপুনি কমিশ্যন পাব ধৰি লওক তেওঁ এক লাখ টকা পালে এক লাখত আপুনি পোন্ধৰ হাজাৰ টকা আপুনি কমিশ্যন পাব সেনেকুৱা ছিষ্টেম এশ টকা যদি তেওঁ লটৰী টিকেট ল'লে আপোনাৰ লিংকৰ পৰা লৈ আৰু এ এশ টকা পালেও আপুনি পোন্ধৰ টকা পাব ইমান এটা বেনিফিট আছে আৰু কেৰেলা লটৰী অন্য এনি ডাউট আছে এনি কিবা আছে কমেণ্ট বক্সত কমেণ্ট কৰিব অধিক জানিবলৈ যদি আপুনি কেৰেলা লটৰ বিষয়ে জানে তেনেহ'লে গুগলত ছাৰ্চ কৰিব আৰু নিউজত চাব আৰু ইউটিউবত এভেইলেবল আছে আপোনালোকে সম্পূৰ্ণ বুজি পাব যিহেতু প্ৰথমবাৰ ভিডিঅ'টো শেষলৈকে ভালকৈ বুজি ল'ব আৰু বুজা বুজাত কিবা অসুবিধা থাকিলে মোক কমেণ্ট বক্স খোলা আছোঁ কমেণ্ট বক্সত ধুনীয়াকৈ বুজাই দিব বুজাই দিম মই আৰু কিবা প্ৰব্লেম থাকিলে মোৰ কণ্টেক্ট নাম্বাৰ দিয়া আছে আপুনি কণ্টেক্ট নাম্বাৰত কি মোক কমেণ্ট কৰিব পাৰে বা হোৱাটছআপ কৰিব পাৰে মই আপোনালোকক বুজাই দিম ঠিক আছে আৰু এতিয়া আপোনালোকক টিকেট কেনেকৈ কিনিব লাগে দেখালোঁ কেনেকৈ আপুনি উইডৰ চাব লাগিব দেখালোঁ আৰু কিমান সময়ত খেল উইডৰ হ'ব সকলো মই আপোনাক প্ৰথমপৰা শেষলৈকে দেখাই দিলোঁ আৰু নেক্সট ভিডিঅ'ত এই বাকীবোৰ খেলৰ বিষয়ে কেনেকৈ টিকেট কিনিব লাগিব কেনেকৈ খেলিব লাগিব নেক্সট ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণকৈ বুজাই ক'ম এতিয়া আজিৰ ভিডিঅ'ত ইমান এটা সামৰণি কিবা অসুবিধা পালে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত এই ৱেবছাইটৰ লিংক আছে আৰু কেনেকৈ লিংকত ক্লিক কৰি ৰেজিষ্টাৰ কৰিব লাগিব ডাউনলোড কৰি সকলো মই প্ৰক্ৰিয়া প্ৰথম পৰা বুজাই দেখালোঁ ভিডিঅ'টো বুজি নাপালে প্ৰথমপৰা শেষলৈ ভালকৈ চাব আৰু কেনেকৈ পইচা এড কৰিব লাগিব এড মিনিমাম আপুনি চাৰিশ টকা কৰিব চাৰিশ টকা ডেইলি আপুনি চল্লিছ টকা চল্লিছ টকা টিকেট ল'লেও বেছ বেছি ল'ব নালাগে বিছ টকা দুটা টিকেট লওক আশী টকা দিম যদি বা আপোনাৰ ভাগ্য আছে আশী এটা টিকেটত আপুনি লাখ টকা সৰু টকা পাব পাৰে কাৰ কপাল কেতিয়া আছে কোনে জানে সেইটো ক'বও নোৱাৰে ময়ো নোৱাৰোঁ বাৰু আপুনিও নোৱাৰে ঠিক আছে ট্ৰাই কৰক আৰু কিবা অসুবিধা পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মোৰ নেক্সট ভিডিঅ' ইয়াত আৰু বাক আকৌ বা আৰু বাকীবোৰ খেলৰ বিষয়ে মই আপোনালোকক ভিডিঅ' বনাই আপোনালোকক নিশ্চয় জনাই যাম তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ঘণ্টা বদনটো টিপি লাইক এটা কৰি দিব থেংক ইউ ধন্যবাদ